সৰ্বনাম পদ কমলাই গীত গায় তাইৰ গীত শুৱলা তাইক সকলোৱে ভাল পায় ওপৰৰ বাক্যকেইটাত তাই পদটো কমলাৰ সলনি ব্যৱহাৰ কৰা হৈছে বিকাশৰ জ্বৰ হৈছে সি স্কুললৈ অহা নাই সি ফুটবল খেলি ভাল পায় ইয়াত সি পদটো বিকাশৰ সলনি ব্যৱহাৰ হৈছে এইদৰে বিশেষ্য পদৰ সলনি ব্যৱহাৰ হোৱা পদবোৰেই সৰ্বনাম পদ সূত্ৰ বিশেষ পদৰ সলনি ব্যৱহাৰ হোৱা পদক সৰ্বনাম পদ বোলে একেটা বাক্যত একেটা বিশেষ পদকে বাৰে বাৰে ব্যৱহাৰ কৰি থাকিলে ভাল নুশুনি বাবেই সৰ্বনাম পদৰ ব্যৱহাৰ কৰা হয় সৰ্বনাম পদ চাৰি প্ৰকাৰৰ ব্যক্তিবাচক সৰ্বনাম স্থানবাচক সৰ্বনাম কালবাচক সৰ্বনাম আৰু বিশেষণ সৰ্বনাম ব্যক্তিবাচক সৰ্বনাম ব্যক্তি জাতি বা বস্তু আদিৰ নামৰ সলনি ব্যৱহাৰ হোৱা পদক ব্যক্তিবাচক সৰ্বনাম বোলে যেনে মই আমি তাই সি তেওঁ তাৰ তেখেত ইহঁত সিহঁত কোন কাৰ ইত্যাদি স্থানবাচক সৰ্বনাম ঠাইৰ নামৰ সলনি ব্যৱহাৰ হোৱা পদক স্থানবাচক সৰ্বনাম পদ বোলে যেনে ইয়াত তাত ইয়ালৈ তালৈ কলৈ যলৈ যত ইত্যাদি কালবাচক সৰ্বনাম কাল বা সময়ৰ নামৰ সলনি ব্যৱহাৰ হোৱা পদক কালবাচাক সৰ্বনাম পদ বোলে যেনে এতিয়া তেতিয়া কেতিয়া কাহানি তাহানি আজি কালি কাইলৈ ইত্যাদি বিশেষণ সৰ্বনাম যিবিলাক সৰ্বনামপদ অন্য সংজ্ঞাপদৰ আগত বহি সিহঁতৰ অৱস্থা গুণ আদি নিৰ্ণয় কৰে তাক বিশেষণ সৰ্বনামপদ বোলে যেনে এনেকুৱা তেনেকুৱা ইমান তিমান ইত্যাদি